Hi everyone, তা নতুন ভিডিওলে আপোনাক সকলোকে স্বাগতম জানাইছো আৰু যোৱা কালি বিশালত গৈছিলো আৰু বিশালত যাওঁতে এখিনি বস্তু আনিছো আৰু আসলে ঘৰৰ প্ৰয়োজনীয় বস্তুয়ে হয় আৰু কি কি আনিছো ভাবিছো আপোনালোকক দেখুৱাই দিও সৰু ভিডিও এটাৰ জৰিয়তে প্ৰথমতে এয়া হৈছে চাৰিখন ধুনীয়া প্লেট আছে ফুলৰ ডিজাইনটো ভাল লাগিছে আৰু সাইজটো একদম ধুনীয়া আৰু স্নেক প্লেট হয় আৰু ইয়াৰ দামটো হৈছে 99 চাৰিখনত মই দুটা পিস আনিছো এনেকাস আঠখন তাৰপিছত এয়া হৈছে বাই ওয়ান গেট ওয়ান আছে ট্ৰে ডাঙৰ ট্ৰে আৰু ইয়াৰ দামটো হৈছে ইয়াৰ 249ত মই দুটা পাইছো লগতে এইটো ডিছ ৱাশ আনিছিলো লগত তাৰপিছত এইখন হৈছে যিটো পাচলি চাচলি থ'ব পাৰি আৰু এনেকুৱা প্লাষ্টিক ৰেগ আৰু এইখনৰ দাম এনে 249 কিন্তু অফাৰ প্ৰাইচ 149ত পাইছোঁ আৰু লগতে ইয়া হেঙিং আনিলোঁ এটাত 125 আৰু এইটো বাই ওৱান গেট ওৱান আছে লগতে আনিলোঁ এটা ডাষ্টবিন আৰু এইটোত 199 লৈছে নেকি তলত আছে দামটো হয় 199 আছে আৰু এইটো হৈছে গ্লাছ ছেট মোক বৰ প্ৰয়োজন হৈছিল সেইকাৰণে বোলো লৈ লওঁ ঘৰৰ কাৰণে আৰু এইটো হৈছে গ্লাছৰ ছেট আৰু অৱত এনেকুৱা এইটো ডিজাইনে হয় গ্লাছকেইটা আৰু ছয় পিচ আছে ছয় পিচত 199 লৈছে ভাবিছোঁ আপোনালোকক দেখুৱাই দিলোঁ কাৰোবাক যদি প্ৰয়োজন হয় বিশালত গৈ ল'ব পাৰে অফাৰ চলি আছে আৰু কেনেকুৱা লাগিছে জনাব বস্তুখিনি ইমানখিনিয়ে ভিডিঅ'টো কেনে লাগিলে জনাব